हेलो एवरीवन वेलकम बैक टू माय यूट्यूब चैनल आज हल मामार आगर भिडिओ तो चाहे जो आम आसोटे बर्तमान बंगागत और बंगागत अहार उद्देश्य तो मैं कैसे मामार विया मोर एक बार सर मामा तो इते बंगागव अभयपुरी कलेज जी प्रफेसर है इते विशेषन हम आम तक मिर्जा तार पद आज हल जोरण मैं आज विरणो है तो प्रथम जोरण दी जा जोरण दी गा पा धुल इतना रेडी हम जोरण जाने नटा बजा जोरण आए सकते पानी तुम आनिले मैं अब दुखम बार रात भगर पानीख तुम आनिले तार पद इतना जोरण दी जा जोरण दी पे राति विपलोक सकोख देखा देखिए चाय देखिए मैंने देखा देखिए मैंने कि अभयपुर नियम नीति अलग देखा बस्तु चेस्ा कर भल लगे निश्चय कारण निजर नीति नियम बाहर बेलेगर चाय भल लगे के तो चाहिए भिडिओ शेष आगर भिडिओ तो सब मैंने बहुत सोकाले आपलोड दु लगे कारण तो मैं अलग प्रब्लेम आम जोर दुबले जा इतना पानी तुम ऊल्से मामीहत सकुए पुवार भगर पानी तुल गल अवस्था मामार निजे निजे चाहिए खा लगा निजे निजे चाहिए खा लगे मैं रूम इतने कहना ना तो इतने मैं रेडी हम पार एकदम शांति तो मैं रेडी हूँ और रेडी हर पास बाय बाय। तो रेडी हलो ये मामी ऊल्से ना जी ऊल मामी ऊल्ले जा सब जोरण दी जा चाहिए अपना बैंड पार्टी पाले बजा पूरा मैं भाल सदा तो फटो उठिए थको कि आज मैं एबार उठाई चाँव भाविल ट्राई चाल इतना जोरण दी जो आगते मामा तल तल दी माथा एने मामीहते फूट जो दी तुम जा आईतक सेवा कर मामा तार पद आमको सेवा जीतु आम भागिन है तो भागिनक सेवा लगे तो आमको सेवा कर और आम इे नियम मते बटा सदा भागिन लब लगे भागिनेक लय तो आपनलोर करण दी जो बटा कोने लय कमेन्ट जानव जीतु कईनार घर ऊरते हैं आम खोज काढ़ कईनार जोरण पिंधा जा आगते फटो चटो अलग उठिल नियम मानने
ল'ৰাজনে শৰাই লয় তেওঁক খৰি ধুৱাই আদৰি নিয়াৰ হয়তো নিয়মটো নাই। তো সেয়েহে মাহী এতিয়াই তেওঁলোকক কৈ আছে যে আমাৰ ফালে এনেদৰে শৰাইখনক যোনে লয় ভৰি ভাগিনীয়েকক খৰি ধুৱাই ধুনীয়া মানে আদৰি নিব লাগে বুজাই আছে সেনেকৈ। তেওঁলোকে যিহেতু নাজানিছিল যে ভৰি ধুৱাব লাগে তো সেয়েহে তেওঁলোকৰ এনেকুৱা একো যোগাৰ কৰা নাছিলে আৰু সেয়েহে বটলৰ পানী দিয়ে ধুৱাবলগীয়া হৈছিল। নতুন মামী আহি গ'ল, আমি এতিয়া মামীক জোৰোণ পিন্ধাম। আৰু এতিয়া মোৰ ডাঙৰ মামী আৰু মাজু মামীয়ে সৰু মামীক জোৰোণ পিন্ধাইছে আৰু মোৰ আৰু এটা সৰু মামী আছে, সেইটো সৰু মামী আহিব নাপালে বিয়াত অলপ প্ৰব্লেমৰ বাবে। যিয়ে নহওক মামীয়ে এইটো ভিডিঅ' চাই এনজয় কৰিব বাৰু। এনেকৈ জোৰোণ পিন্ধাই আছে এতিয়া চাই এতিয়া দুজনীয়ে মামীয়ে ইজনে সিজনক মোৰ মিঠাই কৰি আছে, পুৰা মিঠাই খুৱাই পেলে। আৰু আমি এতিয়া যাবলৈ ওলালোঁ, চাহ তাহ খালোঁ পুৰা এনেকৈ। আৰু এয়া আইতাক এতিয়া মান ধৰি আছে মামীয়ে, তাৰপিছত আমাকো মান ধৰিব। আমাৰ জোৰোণ পিন্ধোৱা হৈ গ'ল আৰু এয়া কইনাই কইনাই মান ধৰিলে সেয়া। আৰু এইটো হ'ল এটা ভৱন, তাত জোৰোণ পিন্ধালে মানে পিন্ধোৱালোঁ আমি সকলোৱে মিলিজুলি আৰু। তাৰপিছত এতিয়া আকৌ ঘৰজন ঘৰত চাদৰ তাদৰ আছে, কিবা কিবি আছে। তাৰপিছত আকৌ ৰাতি বিয়া কৰাবলৈ আহিম, তো ভিডিঅ'টো শেষলৈকে চাই থাকিবলৈ নাপাওঁ। আমি ঘৰ আহিলোঁ আৰু ভাল চাওকৈ বোলে দেখিছেনে, ভিজি ফেলে একদম মানে বেয়া অৱস্থা হৈ গৈছে। ৰ'দত মানে ওচৰতে কাৰণে খোজকাঢ়ি গৈছিলোঁ আৰু সেইকাৰণে ৰ'দে ৰ'দে বহুত বেছি মানে মাথা চাথা কিবা লাগি গৈছে। আৰু গজুলি ভিডিঅ'টো ষ্টাৰ্ট কৰিম এতিয়া। বাই বাই। আমাৰ শ্ৰাদ্ধ হৈ আছে, এয়া মাজু মামাৰ শ্ৰাদ্ধত বহি আছে এইফালে মা। এয়া এতিয়া শ্ৰাদ্ধ হৈ আছে পুৰা এতিয়া আৰু এইফালে মানুহ আন্ধাৰ হৈ আছে একদম, ৰ'দ একেবাৰে দেখিছেনে ৰ'দ। ৰ'দত আমাৰ মায়ে পাটৰ কাপোৰে পিন্ধিছে ইমান ৰ'দতো। চাওক আমাৰ বজাৰৰ মানুহ আহি পালে, এইয়া আমাৰ মামাহঁতৰ মানুহবিলাক আহি পালে, এইফালে বনাই আছে খানা এওঁলোকে, এইবিলাক কিবা কিবি বনাই আছে পুৰা। এইফালে বনাই আছে আৰু এইটো আমাৰ পানী বিলাই আছে, ক'ত গ'ল এইটো। এতিয়া পানী তুলিব যাবলৈ ওলাইছে মানুহবোৰ, কিন্তু মই নাযাওঁ ইমান গৰমত, গৈ পেলাই সিজি যাম একেবাৰে। আপোনালোকেতো দেখিছিলে এইটো যে আমাৰ মামা বিয়া যে আছে, এইটো মামাৰ এইটো মামী দেখিছিলে আগতে। আৰু এবাৰ দেখাই দিলো, কি আছিল কোৱাচোন, বিয়া বিয়া কৰাই কেনেকুৱা ফিল? সেয়া এতিয়া পানী তুলিবলৈকে যাবলৈ ৰেডি আমাৰ মামীহঁত জেঠীমাহঁত চব। আৰু এয়া এতিয়া দিনত আকৌ এবাৰ মামীহঁতে পানী তুলিবলৈ যাবলৈ ওলাইছে।
और पानी तो आहिले अहर पदरे मामी माह और मामार स्टूडेंट सकोरे नाची फाले फूर्ति बहुत भल लगे निजे हाथ धुई पेल मोर पाठ नेपेल क्या बोला तुने क्या बोला तुने हाय लो निस्को हाथ खबा खाना खाना पूरा खाई लम पूरा এনেকুৱা গৰম দিছে নহয় মানে কি কম আৰু অৱস্থা সব সবৰে ইফালে বিয়া চলি আছে আৰু ইফালে মানুহ ৰক চলি কিয় ইমান গৰম দিছে বুজি পোৱা নাই অৱস্থা সবৰে বিয়া ইফালে চলি আছে